लेसन फाइव कासा बियांका कविता तो सामारी तो आरम्भ कर क्लास एटर अबाउट द पोएम इन दिस पोएम द पोएट टेल्स द स्टोरी ऑफ ए यंग बॉय हू एकॉम्पनीड हिज फादर ऑन ए वारशिप His father, who was the captain of the ship, asked the boy to stand on the deck of the ship. Suddenly, the ship was attacked by the enemy and it caught fire. But Casabianca did not move from his place, following his father's words. His father became unconscious in the fire and could not hear his shouts and cries. At last, Casabianca was burned to death by the fire. The kobita tut ki koi hoise in this poem, the poet tells the story of a young boy, ajon lorar kotha koi hoise, who accompanied his father on a warship. Juddhar ekhon jahajot. দেউতাকৰ লগত ল'ৰাজনে যায় যুদ্ধৰ জাহাজ যিখন জাহাজ যুদ্ধক্ষেত্ৰত ব্যৱহাৰ কৰা হয় সেইখনত দেউতাকৰ লগত ল'ৰাজনো গুচি যায় হিজ ফাদাৰ হু ৱাজ দ্য কেপ্টেইন অফ দ্য শ্বিপ দেউতাকজন আছিলে সেই শ্বিপখনৰ সেই পানী জাহাজখনৰ কেপ্টেইন অধিনায়ক অফ দ্য শ্বিপ আক্স দ্য বয় এদিন কিয় ল'ৰাজনক ক'লে আক্স দ্য বয় টু ষ্টেণ্ড অন দ্য ডেক ডেক মিনছ শ্বিপখনৰ মজিয়াখনক ফ্ল'ৰখনক ডেক বুলি কোৱা হয় দ্য ষ্টেণ্ড অন দ্য ডেক তাতে থিয় হৈ থাকিবলৈ ক'লে অফ দ্য শ্বিপ ছাডেনলি হঠাৎ কি হ'ল দ্য শ্বিপ ৱাজ এটেক্ট বাই দ্য এনিমি গৈ থাকোঁতে হঠাৎ শত্ৰুপক্ষই জাহাজখনত আক্ৰমণ চলালে এণ্ড ইট কট ফায়াৰ আৰু এই ফায়াৰিং মানে কি হৈ গ'ল আক্ৰমণ চলাওঁতে যেতিয়া বন্দুক চলালে তো ফায়াৰিং যেতিয়া হ'ল তো গোটেই শ্বিপখনতে কি হৈ গ'ল জুই লাগি গ'ল জ্বলি উঠিল বাট কাছাবিয়াংকা ডিড নট মুভ কাছাবিয়াংকা মানে যিজন ল'ৰাৰ কথা কৈছোঁ আমি সেইজনৰ নামে কাছাবিয়াংকা ডিড নট মুভ ফ্ৰম হিজ প্লেচ ফ'লোয়িং হিজ ফাদাৰ্ছ ৱৰ্ডছ দেউতাকে যিটো পৰামৰ্শ দিছিলে যিটো অৰ্ডাৰ দিছিলে সেই অৰ্ডাৰটো তাৰমানে ল'ৰাজনে আখৰে আখৰে পালন কৰিছে তাৰ পৰা মুভ তাৰ পৰা লৰচৰ কৰিব মানা কৰিছিল তো ফায়াৰিং হৈ আছে শত্ৰুপক্ষই ফায়াৰিং কৰি আছে তথাপিতো কিন্তু ল'ৰাজনে দেউতাকৰ ৱৰ্ড যিটো তেওঁ যিটো প্ৰমিচ সেই প্ৰমিচটো ভংগ কৰা নাই প্ৰতিজ্ঞা ভংগ কৰা নাই তাতে থিয় হৈ থাকিল হিজ ফাদাৰ বিকেম আনকনচিয়াছ ইন দ্য ফায়াৰ এইপিনে দেউতাকটো যুদ্ধত ব্যস্ত দেউতাকৰ গাত জুই লাগিছে আৰু জুই লাগিয়ে তাৰমানে দেউতাক জুই লাগিছে বা বুলেট লাগিব পাৰে ফায়াৰ কৰোঁতে অচেতন হৈ পৰি থাকিল এণ্ড কুড নট হিয়াৰ হিজ শাউটছ এণ্ড ক্ৰাইজ গতিকে ল'ৰাজনে যদি চিঞৰিও আছে বিপদত বচাওক বচাওক বুলি তেতিয়াও কিন্তু দেউতাকজনে কোনো শব্দ শুনিব পৰা নাই যিহেতু অচেতন হৈ পৰি আছে কোনো আৰু মানে ট'টেলি আনকনচিয়াছ একো শুনিবও নোৱাৰে একো ক'বও নোৱাৰে তেতিয়া এট লাষ্ট কাছাবিয়াংকা ৱাজ বাৰ্ণ টু ডেথ বাই দ্য ফায়াৰ আৰু এনেকেই অৱশেষত কাছাবিয়াংকা নামৰ সেই ল'ৰাজনো বাৰ্ণ টু ডেথ বাই দ্য ফায়াৰ জুয়ে পুৰি কিনে মৰিল জ্বলি গ'ল সম্পূৰ্ণ তেওঁ নাবাছিলে একমাত্ৰ দেউতাকৰ ৱৰ্ড প্ৰমিচটো ভংগ নকৰাৰ কাৰণে যিহেতু তাত থাকিব দিছিল ল'ৰাজনে দেউতাকৰ কথা আখৰে আখৰে পালন কৰিছে আৰু অৱশেষত মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল এইটো প্ৰথম পেৰেগ্ৰাফ পিছৰ পেৰেগ্ৰাফটো আৰু নেক্সট এটা ভিডিঅ'ত দি আছোঁ তাৰমানে বেছি সময় দিব নোৱাৰি আপলোড নহয় ইয়াৰে পিছৰখিনি দিম নেক্সট এটা ভিডিঅ'ত ঠিক আছে